ভাল পাঠশালা অপেনিঙৰ পিছৰ পৰাই তিনিখন নাটক তিনিটা ভিন্ন ৰসৰ আৰু তিনিখন নাটককে দৰ্শকে সঁহাৰি জনাইছে। আবাহনৰ যদি আপোনালোকে একদম সংলাপ প্ৰধান নাটক উপভোগ কৰিব বিচাৰিছে অৰ্ধাঙ্গিনী চাওক। কমাৰ্চিয়েল নাটক এখন মোৰ তেজ মোৰ মৰম যুৱ প্ৰজন্মৰ কাৰণে, লগতে বাকীসকলৰ কাৰণেও। বেউলা নাটকখন হৈছে সতী বেউলা, আমাৰ বিভিন্ন স্তৰৰ মানুহে চাবলৈ আহিছে আৰু বেউলাৰ পুৰণা যিটো ঐতিহাসিক এটা বৈশিষ্ট্য আছে সেইটোৰ কাৰণেও চাবলৈ আহিছে মানুহে। তিনিখন নাটকতে সঁহাৰি জনাইছে আবাহনৰ, সেইটো আমি খুব সুখী হৈছোঁ। আৰু পাঠশালাৰ পিছত যিমানকেইটা পেণ্টতে কৰি আহিলোঁ নাটক, তিনিখন নাটককে সঁহাৰি জনাইছে। এতিয়া ছেকেণ্ড শ্ব' আমি মোৰ তেজৰ কৰি থাকিবলগীয়া হৈছে। আজিও এতিয়া বহুত দৰ্শক, প্ৰথম দৰ্শকনি হাউচফুল, ছেকেণ্ড শ্ব' হাউচফুল হৈছে। দৰ্শকৰ আশীৰ্বাদ আৰু কষ্ট কৰিছে আটাই, কষ্টখিনি সফল হোৱা যেন লাগিছে। আনন্দ বজাৰত নাই দৰ্শকৰ সঁহাৰি কেনেকুৱা পাইছে? ভাল ভাল, খুব ভাল, খুব ভাল। আনন্দ বজাৰত কালিও মই অৰ্ধাঙ্গিনীত বিৰাট ভাল পাইছোঁ ইয়াত নাটক কৰি। মানে ইমান সুস্থ দৰ্শক, সুস্থ সঁহাৰি দৰ্শকৰ, আৰু আজি নাটকখনতো যথেষ্ট পৰিমাণে দৰ্শকৰ আগ্ৰহ দেখিছোঁ আমি। কাইলৈও আমি আশাবাদী বেউলাটো মানুহে খুব ভালকৈ চাব। পিছলৈ বস্তু দিবাৰ আপোনাৰ এতিয়া এনেকৈ চলি আছে, মানুহে ভাল পাব লাগে আৰু অলপ অলপ গ্ৰেজুৱেলি ডেভেলপ কৰিব লাগে। প্লেনিংটো আপোনাৰ থাকিব না? ডেফিনেটলি থাকিব, যিহেতু প্লেনিং প্ৰথমৰ পৰাই কৰি থকা হৈছে ন, আৰু নাটক চলিত অৱস্থাতো কিছু কিছু প্লেনিং থাকে। আমি আৰু চেষ্টা কৰি থাকোঁ যাতে আৰু তাক ডেভেলপ কৰি থাকিব পাৰোঁ ন, টেকনিকেলি হওক, অভিনয়ৰ ক্ষেত্ৰত হওক। নাটকসমূহ মই মাজে মাজে চাইও থাকোঁ, মানে ৰেকৰ্ডিং কৰিও চাওঁ, চাই প্ৰযোজিকা হিচাপে তাক আৰু কি ধৰণৰ ডেভেলপ কৰিব পৰা যায় সেইটো চিন্তা কৰি থাকোঁ মাজে মাজে। বস্তুটো বাৰু এই নাটকখনে কিছু কিছু গেলেৰীলৈ যোৱাৰ কাৰবাৰ আছিলে, আমি বেউলাৰ কাৰণে কৰিছিলোঁ। বেউলাৰ যেতিয়া খেলৰ কাৰবাৰটো আমি দেখাওঁ ৰাইজৰ লগত মানে মিলিব বুলি বিচাৰোঁ। আগতে আমি সতী বেউলাত নাটকখনত কি হৈছিলে, ভেলত যোৱা উঠি যোৱা কাৰবাৰটো স্ক্ৰীণত দেখুৱাইছিলে, কিন্তু আমি সতী বেউলাত এইবাৰ স্ক্ৰীণত একো দেখুওৱা নাই, আমি বিভিন্ন ধৰণে ভেলখন যোৱা দেখুৱাইছোঁ। গোটেই 360 degree ৰাউণ্ডত আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ষ্টেজত হৈছে, মিউজিকেদি গৈছে, আকৌ গেলেৰী দুভাগ কৰিছোঁ, গেলেৰীৰ মাজেদি আহিছে। আৰু মই ভাবোঁ গেলেৰী দৰ্শকেই মুখ্য দৰ্শক, তেওঁলোকৰ লগত অকণমান একাত্ম হ'ব পাৰিলে ভাল হয়। আৰু নাটকখনে যিহেতু বেউলা নাটকখনে সেইটো ডিমাণ্ড কৰিছে, সেইকাৰণেই কৰা হৈছে।